Madhurima. Agbarhaise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে দুগৰাকী বিশেষ অতিথি আৰু তেওঁলোক হৈছে এণ্টাৰপ্ৰেনিয়ৰ দেৱব্ৰত বৰগোহাঁই আৰু লগতে আছে অনামিকা সলিহা জৈৱিক পদ্ধতিৰে কিদৰে খেতি কৰিব পাৰি সেই সম্পৰ্কে আজি আমি বহুতো কথা পাতিম এই বিষয়ে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ আপোনালোক দুয়োকে অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ আৰু অৰ্গেনিক মাজুলীৰ প্ৰতিষ্ঠাতা আপোনালোক ডিৰেক্টৰ হিচাপে দুজনে কৰ্মৰত হৈ আছে তাত প্ৰথমতে জানিবলৈ বিচাৰিম আমি জৈৱিক পদ্ধতিৰে কিদৰে খেতি কৰিব পাৰি সেই বিষয়ে জানিম কিন্তু তাৰ আগতে অৰ্গেনিক মাজুলী কিদৰে প্ৰতিষ্ঠা হ'ল প্ৰতিষ্ঠানটো সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিছোঁ হয় অৰ্গেনিক মাজুলী এই এটা প্ৰাইভেট লিমিটেড কোম্পানী হয় যিটো আৰম্ভ কৰা হৈছে 2014 চনত আৰু এইটো আৰম্ভ কৰোঁতে মই মোৰ বা হয় আৰু মোৰ লগৰ মানস চলিহা আৰু প্ৰণামী দাস আমি চাৰিজনে একেলগে আৰম্ভ কৰিছিলোঁ আৰু সেইটো আৰম্ভ কিয় কৰা হৈছিলে আৰু কিয় আমি এইটো কথা ভাবিবলগীয়া হ'ল মানস চলিহা যাৰ আচল আইডিয়াটো আছিলে তেওঁ PwC বুলি এটা ৱৰ্ল্ডৰ বেষ্ট কনচালটেঞ্চি ফাৰ্ম হয় তাত কাম কৰি আছিলে তাতে তেওঁ কাম কৰি থাকোঁতে নৰ্থ ইষ্টৰ বিভিন্ন ৰাজ্যৰ লগত তেওঁ কাম কৰিছিলে চৰকাৰী পলিচিবোৰৰ মানে বনোৱা সেইবোৰত তেওঁ তেতিয়া দেখিলে যে বস্তুটো আমাৰ নৰ্থ ইষ্টখন যিহেতু পিছপৰি আছে আৰু সেই পিছপৰা বস্তুটো আগুৱাই নিবৰ কাৰণে বেলেগতকৈ আটাইতকৈ জৰুৰী বস্তুটো হ'ল কৃষি আৰু কৃষিৰ অবিহনে আমি আগবাঢ়িব নোৱাৰোঁ কাৰণ আমাৰ মাটিবোৰ এতিয়াও বহুত সাৰুৱা আৰু এই সাৰুৱা মাটি যদি আমি ভালকৈ ব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি আমি আগবাঢ়ি যাব নোৱাৰিম গতিকে সেই কৃষিৰ লগত জড়িত জড়িত হোৱাৰ কথা আমি ভাবিলোঁ তেতিয়া আৰু তেনেকৈ আমি আহিলোঁ মই তেওঁ চাকৰি এৰি গুচি আহিলে ময়ো ধৰি লওক তেতিয়া হায়দৰাবাদত ইউনিভাৰ্চিটিত হওক হায়দৰাবাদত PhD কৰি আছিলোঁ আৰু তেতিয়াও মই দেখিলোঁ যে আমাৰ অসমীয়া ডেকালৰ বিশেষকৈ খেতিৰ প্ৰতি অনীহা আহি গৈছে আৰু আপুনি যিকোনো মেট্ৰ' চিটি এখনত যাওক তাত দেখিব আপোনালোকে যিকোনো এটা শ্বপিং মল বা যিকোনো এটা এজন অসমীয়া ল'ৰা নাথাকিলে আপুনি আচৰিত হ'বলীয়া কথা গতিকে সেইটো এটা প্ৰব্লেম মই দেখা পাইছিলোঁ তেতিয়া সেইটো সময়ত কাৰণ আমাৰ মাটি আছে খেতি হ'ব পাৰে আমাৰ মাটি কম থাকিব পাৰে কিন্তু আমি খেতি কৰিব পৰা অৱস্থাত আছে আমাৰ খেতি কৰিব পাৰোঁ আমি কিন্তু আমি কৰিব বিচৰা নাই আমাৰ বিশেষকৈ আমাৰ নিচিনা ডেকা চামৰ সেইটো মানে একদম অনীহা আহি পৰিছে গতিকে সেই কথাখিনি আমি তেতিয়া পাতিলোঁ পাতি মেলি যে ভাবিলোঁ হয় কৃষি অবিহনে আমাৰ নিষ্ঠাৰ নাই চ' তেনেকৈ ভাবি পেলাই আমাৰ আৰম্ভণিটো হৈছিলে যে আমি কৃষি কৰিব খেতি কৰিব লাগিব আৰু খেতি কৰিলে নহ'ব খেতিটো আমি বৈজ্ঞানিক পদ্ধতিৰে কৰিব লাগিব আৰু সেই বৈজ্ঞানিক পদ্ধতিৰে কৰাৰ লগতে আমি যিখিনি আজিকালি মানে কি হৈছে আপোনাৰ বিভিন্ন ধৰণৰ মানুহৰ সাধাৰণতে এটা মানে অভিযোগ থাকে যে আজি এইটো বজাৰতে কিনিব গৈছোঁ এইটোত বা কি বস্তু মিহলাই দিছে এইটো খালে বা কি হয় আৰু বিভিন্ন ধৰণৰ বেমাৰ নাইকিয়া হৈ গৈছে আৰু মানুহৰ মানে বিভিন্ন ধৰণৰ বেমাৰ আজি কাৰোবাৰ গেষ্ট্ৰিকৰ প্ৰব্লেম কাৰোবাৰ কিবা প্ৰব্লেম আগতেতো মানুহে খাইছিলে আগতেও মানুহে জীয়াই আছিলে কিন্তু ইমান ধৰণৰ প্ৰব্লেম নাছিলে হয় বেমাৰ হয় মানুহৰ কিন্তু ইমান বেমাৰ হোৱা নাছিলে মানুহ সেইটো বাঢ়ি গৈছে লাহে লাহে গতিকে নিশ্চয়কৈ খোৱা বস্তুৰ লগত জড়িত কিবা এটা বস্তুৰ অমিল হৈছে বা কিবা এটা ধৰণৰ প্ৰব্লেম আহি পৰিছে গতিকে সেই গোটেই কথাখিনি ভাবি পেলাই আমি ভাবিলোঁ যে আমি জৈৱিকভাৱে জৈৱিক কৃষি পদ্ধতিৰে আমি খেতি কৰোঁ সেইটো বেলেগ একো নহয় আমি সাধাৰণতে আমাৰ অসম বিশেষকৈ বা নৰ্থ ইষ্টৰ কথা ক'বলৈ উত্তৰ পূৰ্বাঞ্চলৰ কথা ক'বলৈ গ'লে আমাৰ খেতিয়কসকলে খেতি সাধাৰণতে বিনা পেষ্টিচাইড মানে কীটনাশক বা ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈ কৰি আছে যিটো আমি ট্ৰেডিশ্যনেল ফাৰ্মিং বুলি কোৱা হয় সেই ট্ৰেডিশ্যনেল ফাৰ্মিংটোকে আমি লওঁ আৰু তাক অকণমান বৈজ্ঞানিক পদ্ধতিৰে কৰি দিওঁ সেই বস্তু দুটা লগলগীয়া হৈ গৈ আপোনাৰ জৈৱিক কৃষি পদ্ধতি গতিকে তাত বেলেগ একো কনচেপ্ট নাথাকে আপোনাৰ বেলেগ বোলে কিবা ধৰণৰ জৈৱিক কৃষি পদ্ধতি এনেকুৱা নহয় সেইটো বৈজ্ঞানিক পদ্ধতিৰে আমি যিখিনি ট্ৰেডিশ্যনেলি কৰি আহিছোঁ সেইখিনিকে কৰাটোৱে হ'ল আপোনাৰ
জৈৱিক কৃষি পদ্ধতি এতিকে হে তেনেকে আমি আৰম্ভ কৰিছো আৰম্ভ কৰিছলা এটা আপুনি কথাটো উল্লেখ কৰিছে যেহেতু মই এখিনতে খুদিবলে বিচাৰিম আপোনাক যে বজাৰৰ পৰা কিনিয়ানা বস্তুটো আমাৰ এটা কিনিয়ানা বস্তুটোৰ প্ৰতি আমাৰ বিশ্বাসটো নাইকিয়া হৈ গৈছে সকলোৱে এটা কথা কয় যে ভেজাল বস্তুবিলাক এটা কি পদ্ধতিৰে তেনেকে ভেজাল মিক্স কৰি পলাই বা ভেজাল মিহলি কৰি পলাই বস্তুবিলাক বজাৰত উলিয়াই দিয়া হৈছে আৰু আপোনালকে যি ধৰণৰ খেতি কৰি আছে তাত সেই দুটাৰ মাজত পাৰ্থক্যটো কি থাকে মানে কথাটো এনেকুৱা ধৰণৰ এতিয়া আপুনি যদি মই উদাহৰণ দিবলৈ ক'লে কথাটো এনেকুৱা ধৰণৰ উদাহৰণস্বৰূপে মই যদি কওঁ আপোনাৰ কলৰ কথাটোৱে কলটো আপোনাৰ কি কৰে আজি গছত কাটিলে কালিলে আপোনাৰ বজাৰত দেখিব পালে কিহৰ কাৰণে পাৰিছে তাত কিবা এটা বস্তু দিয়া হৈছে আৰু যিটো কাৰণে আপুনি দেখিছে কলটো পকি গৈছে কিন্তু সাধাৰণতেতো কল পকা নাই এতিয়া জোৰ জবৰদস্তিকে তাক পকোৱা নিচিনা ভুকুতে কল পকোৱা নিচিনা কথা হৈছে কিন্তু হয়তো ভুকুতে কল নপকে নিশ্চয় গতিকে কথাটো কি হৈছে তাত কাৰ্বাইড বুলি যিটো বস্তু দিয়া হয় সেইটো কাৰণে কলটো আপোনাৰ হালধীয়া ৰংটো লৈছে একচুৱেলি কলটো পকা নাই ঠিক আছে গতিকে আৰু আপুনি যদি সাধাৰণতে গছৰ পৰা কল কাটি আনি আপোনাৰ যিটো আমাৰ দেউতাহঁতৰ দিনৰ পৰা চলি আহিছে কল পকোৱা নিয়ম আছে তাৰ নিয়ম আছে ধৰি লওক পাচি এটা ল'লে তাত কলৰ গোটেইখিনি ধুনীয়াকৈ আখিকেইটা কাটি থ'লে তাৰ ওপৰত ধৰি লওক সোণাৰু পাত দিলে সোণাৰু পাত দি পেলাই বস্তা চস্তা ধুনীয়াকৈ অকণমান নিমখ বস্তা বান্ধি পেলাই থৈ দিলে অকণমান তাৰপিছত জাক দিব পাৰে জাক দিলে কলটো ধুনীয়াকৈ পকে আৰু সেইটো হ'ল আমাৰ পদ্ধতিৰে সেইটো পদ্ধতিৰে আমি একচুৱেলি ট্ৰেডিশ্যনেল পূৰ্বপুৰুষৰ দিনৰ পৰা চলি আহিছে কিন্তু আজিকালি কি হৈছে আপোনাৰ অধিক মুনাফা ৰখাত অধিক মুনাফা লাগে কাৰণ আপোনাৰ ধৰি লওক কলটো পকালৈকে আপোনাৰ অলপ সময় থাকে ন সেই সময়খিনি আপুনি কি কৰিব গতিকে ডেইলি আপুনি গছৰ পৰা কল কাটিছে কাইলৈ বেছি আছে কাটিছে বেছিছে কিন্তু আপোনাৰ এটা নিৰ্দিষ্ট সময় থাকে গতিকে সেই পইচাটো আপুনি পাবলৈ হ'লে এটা সময় ৰ'বলগীয়া হয় কিন্তু সেইখিনি কাৰো সময় নাই গতিকে ডাইৰেক্ট কি কৰিছে তেওঁ গছৰ পৰা কল কাটিছে আৰু কাৰবাই দি কাইলৈ বজাৰত উলিয়াই দিছে বজাৰৰ চাহিদাখিনি পূৰণ কৰিবৰ কাৰণে মুনাফাটো ল'বৰ কাৰণে সেইটো এতিয়া আমি অনামিকাৰ কাষলৈ আহিবলৈ বিচাৰিছোঁ এতিয়া তেওঁ যিটো কথা ক'লে যে ভোকতে কলটো পকাইছে গতিকে তেনেকুৱা ধৰণৰ কল আৰু গছত যি পকি পেলাই অহা কল সেই দুটাৰ মাজত চিনি পাব পৰাকৈ পাৰ্থক্যটো ক'ত থাকে কিবা বিশেষ পাৰ্থক্য তাকে থাকে নেকি যে আমি যিসকলে কিনিবলৈ যাওঁ বা আমি ধৰিব পৰা কেনেকুৱা ধৰণৰ পাৰ্থক্য থাকে তাত ৰঙত পাৰ্থক্য আহে যিটো আমি জৈৱিক পদ্ধতিৰ মানে ধৰক আপুনি ট্ৰেডিশ্যনেল বুলি ক'লে সেই ট্ৰেডিশ্যনেল পদ্ধতিৰে যিটো আমি কৰোঁ তাত আপোনাৰ ধৰক ঠাৰিডাল শুকাই আহিব পাৰে কিন্তু সি মানে গোটেই বস্তুটোত কালাৰটো ৰংটোতে আপুনি ধৰিব পাৰিব কিন্তু যিটো আপুনি হেৰি কৰে ধৰক যেনেকুৱা হ'ব লাগে নৰ্মেল আমাৰ সাধাৰণ যেনেকৈ পকিব লাগে তেনেকৈ পকাতকৈ বহুত ডিফাৰেঞ্চ এটা আহি যায় আৰু আপুনি যদি কাৰবাইড দি ইউজ কৰে ধৰক লগালগ নেক্সট দিন যদি পিছদিনাখনৰ যদি উলিয়াই দিয়ে তেতিয়া আপুনি কলটোপা এটা চেণ্ট আহি থাকে গোন্ধ এটা আহে যদি আপুনি দুইটা বস্তু কলৰ পাৰ্থক্যকেইটা বুজি পায় ধৰক জৈৱিক পদ্ধতিত আমি ট্ৰেডিশ্যনেল পদ্ধতিত পকোৱা কলটো আৰু কাৰবাই দি পকোৱা কলটোৰ মাজত দুইটা ৰাখিলে আপোনাৰ সেইটোত যিটো গোন্ধ আহিব নৰ্মেল পদ্ধতিত কৰাটোত নাহে মানে গতিকে তেনেকুৱা ধৰণৰ পাৰ্থক্য থাকে এতিয়া আকৌ আহিছোঁ দেৱব্ৰতৰ কাষলৈ জৈৱিক পদ্ধতিৰে খেতিটো কিদৰে কৰা হয় সেয়া অকণমান জানিবলৈ বিচাৰিম আচ্ছা জৈৱিক পদ্ধতিৰে কৰা কৃষি পদ্ধতি বুলি ক'লে মই আগতে উল্লেখ কৰিছোঁ যে বৈজ্ঞানিক পদ্ধতিৰে কৰা ট্ৰেডিশ্যনেল যিখিনি খেতি আমি কি কৰিব লাগে সাধাৰণতে আমি খেতি আৰম্ভটো সদায় আমাৰ মানে কি হয় আমাৰ কৃষকসকলে খেতি কৰি আহিছে কৰিব লাগে কৰি আহিছে তেওঁ কিছুমানে আজিকালি অলপ মানে সজাগ হৈছে অলপ বৈজ্ঞানিক পদ্ধতি কৰিব বিচাৰিছে কিন্তু তথাপিও মানে সেইটো বহুত কম প্ৰথমতে কি কৰিব লাগে ধৰি লওক আপুনি মাটিখিনিয়ে প্ৰধান বস্তু মাটিতে আপোনাৰ সকলো বস্তু হ'ব মাটিখিনি যদি নিজৰে গুণাগুণটো ভাল নাথাকে তেতিয়াহ'লে আপোনাৰ তাৰ পৰা ওলোৱা প্ৰডাক্টবোৰৰো গুণাগুণ ভাল নহ'ব আপুনি প্ৰডাক্ট নাপাবও পাৰে আমি এই কথা পাতিম আৰু বহুতো কথা জানিম কিদৰে কৃষি কৰা হয় জৈৱিক পদ্ধতিৰে আমি সেই বিষয়ে জানিম কিন্তু এইখিনি বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ দেৱব্ৰত বৰগোহাঁই আৰু তেওঁৰ লগত আছে অনামিকা চলিহা জৈৱিক পদ্ধতিৰে কিদৰে খেতি কৰিব পাৰি সেই সম্পৰ্কে বহুতো কথা পাতি আছোঁ আপোনালোকেও দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে আহক তেওঁলোকৰ সৈতে এতিয়া পুনৰ কথা পাতোঁ হয় এতিয়া আমি জৈৱিক পদ্ধতিৰে কিদৰে খেতি প্ৰণালীটো কি হয় সেই বিষয়ে কথা পাতি আছিলোঁ পুনৰ জানিবলৈ বিচাৰিম হয় প্ৰণালীটোৰ প্ৰথমতে আপুনি জানিব লাগে যে মাটিখিনিৰ গুণাগুণটো সঠিকভাৱে আছেনে নাই
কারণ যদি সঠিক নহয় তেতিয়াহ'লে আমাৰ যিটো আমাৰ প্ৰডাকশ্যন পাব লাগে সেই প্ৰডাকশ্যনটো পোৱা সম্ভৱ নহয় গতিকে তাৰ কাৰণে কি হয় ছইল টেষ্ট কৰা হয় ছইল টেষ্টটো বেলেগ একো নহয় কি কৰা হয় এটুকুৰা মাটি ধৰি লওক আপোনাৰ খেতি কৰিব যিখিনি জেগাত আপুনি খেতি কৰিব সেই জেগাটোকাৰ চাৰিটা অংশ বা পাঁচ জেগাৰ পৰা মাটি ল'লে মাটি লৈ পেলাই সেই মাটিখিনি আপোনাৰ আজিকালি কৃষি কেন্দ্ৰ আছে কৃষি কেন্দ্ৰত গ'লে আপোনালোকে মাটিখিনি দিলে তেওঁলোকে তাৰ ৰিপৰ্ট এটা দি দিয়ে ৰিপৰ্টটোত কি থাকিব যে নাইট্ৰজেনৰ পৰিমাণ ইমান থাকিব লাগে বোলে ইমান আছে গতিকে আপোনাৰ নাইট্ৰজেন কম আছে বা বেছি আছে আৰু ফচফৰাছ ইমান থাকিব লাগে ইমান আছে গতিকে আপুনি সেই গোটেইখিনি পাই গ'ল ডাটাখিনি যিখিনি আপুনি পাই গ'ল যে মাটিটোৰ এইটো বস্তু কম আছে এতিয়া মোৰ প্ৰথম কথাটো হ'ল যে সেইটো যিটো বস্তু কম আছে সেই বস্তুটো মই কেনেকৈ দিব পাৰোঁ কেনেকৈ মাটিখিনি লাগু ঘূৰাই আনিব পাৰোঁ তাৰ কাৰণে আপুনি ধৰি লওক গুড বেক্টেৰিয়া যিটো ভাল বেক্টেৰিয়া বেক্টেৰিয়া আমি সহায় লোৱা হয় সেই বেক্টেৰিয়াবোৰ কি হয় ৰাইজবিয়াম এজ বেক্টেৰিয়া এনেকুৱা ধৰণৰ আছে কিছুমান বেক্টেৰিয়া সেই বেক্টেৰিয়াবোৰ লৈ পেলাই আপুনি মাটিখিনি প্ৰথমতে ধৰি লওক কেঁচুসাৰ ল'লে কেঁচুসাৰ বা গোবৰ শুকান গোবৰ লৈ পেলাই সেই গুড বেক্টেৰিয়া অকণমান লৈ পেলাই গোটেইখিনি মিহলাই পেলাই গোটেই মাটিখিনি প্ৰথমে বনাই ল'লে ধুনীয়াকৈ মাটিখিনি বনাই ল'লে মাটিখিনি বনোৱাৰ পিছত আপোনাৰ ধৰি লওক খেতিটো আৰম্ভ কৰিব লাগিব প্ৰথম কথাটো মাটিখিনি বনোৱাটো কাৰণ মাটিখিনি যদি ভাল নহয় তেতিয়াহ'লে আপোনাৰ তাত পোক পতংগৰ আক্ৰমণৰ পৰা আৰম্ভ কৰি আপোনাৰ যিখিনি প্ৰডাকশ্যন হ'ব লাগিছিলে সেইখিনিও কমি যায় তো সেই গোটেইখিনি বস্তু আপুনি প্ৰথম আৰম্ভণি হয় মাটিখিনি বনোৱাটো সেইটো প্ৰথম মাটিখিনিৰ গুণাগুণখিনি চাই ল'ব লাগিব তাৰপিছত মাটিখিনি আপুনি দেখিলে সেইখিনি মিক্স ধৰি লওক গুড বেক্টেৰিয়া ভাৰ্মিক কম্প'ষ্ট বা কেঁচুসাৰ দি পেলাই গোটেই মাটিখিনি হৈ গ'ল এতিয়া আপোনাৰ দ্বিতীয়তে আহি গ'ল ধৰি লওক আপোনাৰ যিখিনি বস্তু কৰিব বিচাৰিছে ধুনীয়াকৈ মাটিখিনি বনাই লোৱাৰ পিছত আপোনাৰ নিৰ্দিষ্ট বেলেগ বেলেগ খেতিৰ কাৰণে বেলেগ বেলেগ ধৰণৰ আপোনাৰ দূৰত্ব ৰাখি পেলাই পুলিকেইটা ৰগোৱা হয় ঠিক আছে তাৰ কাৰণে পুলিখিনি প্ৰথমে বনাই ল'ব লাগিব সেইটো কাৰণে আপোনাৰ ছিডবেড বনোৱা হয় ছিডবেডত কি কৰা হয় একেধৰণে মাটিখিনি তাত বনাই ল'লোঁ তাৰপিছত এটা এটা গুটি দি পেলাই আমি লাইনত এটা এটা ধুনীয়াকৈ লাইন ৰাখি ৰাখি এটা এটা গুটি আমি প্ৰথমতে গজিবলৈ দিয়া হয় পুলি গজালোঁ পুলি গজোৱাৰ পিছত আমি এটা লাইনত কেলে দিয়া হয় এটা এটা ধুনীয়াকৈ এটা এটাকৈ কেলে দিয়া হয় কাৰণ পুলিখিনি সকলোখিনি পুলি যাতে সমানে আমি কথা পাতিম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ হয় ক'ব কি জানিবলৈ বিচাৰিছে মই এটা কথা জানিব বিচাৰিছো যে অৰ্গেনিক মাজুলীৰ বিষয়ে আৰু অকণমান জনালে ভাল হ'ব আৰু অৰ্গেনিক মাজুলীৰ পৰা সাধাৰণ সৰ্বসাধাৰণ ৰাইজে বা খেতিয়কসকলে কেনেদৰে উপকৃত হ'ব অকণমান বহলাই আলোচনা কৰিলে ভাল লাগিব নিশ্চয় ধন্যবাদ আপোনাৰ কথা আমি নিশ্চয় চেষ্টা কৰিম এতিয়া ক'বলৈ গতিকে অৰ্গেনিক মাজুলী সম্পৰ্কে জানিবলৈ বিচাৰিছে কেনেকুৱা ধৰণৰ কাম কৰি আছে পদক্ষেপ কেনেকুৱা লৈছে অৰ্গেনিক মাজুলী একচুৱেলি প্ৰথম কথাটো হ'ল কি খেতিয়কসকলৰ যিটো লাইভলিহুড সেই লাইভলিহুডটো কেনেকৈ আমি বা তেওঁলোকৰ যিটো উপাৰ্জন সেই উপাৰ্জনটো আমি কেনেকৈ বঢ়াই নিব পাৰোঁ কাৰণ প্ৰথম কথাটো হ'ল যদি এজন খেতিয়কে ভালকৈ উপাৰ্জন কৰিব নোৱাৰে তেওঁ নিশ্চয় তেওঁৰ লাইভলিহুডটো মেইনটেইন কৰিব নোৱাৰিব গতিকে কি কৰা হৈছে আমি প্ৰথমতে খেতিয়কসকলক মানে খেতিয়কসকলৰ যিখিনি প্ৰডাকশ্যন হয় সেই প্ৰডাকশ্যনখিনি যদি আমি ভালকৈ মাৰ্কেটিং কৰিব নোৱাৰোঁ যদি খেতিয়কজনে ভালকৈ বেচিব নোৱাৰে তেওঁৰ বস্তুখিনি যদি বেচিবই নোৱাৰিলে তেওঁ পইচা ক'ৰ পৰা পাব আৰু তেওঁ যদি পইচাই নাপায় তেওঁ কেনেকৈ নিজৰ জীৱনটো ভালকৈ চলাই নিব পাৰিব গতিকে সেই গোটেইখিনি বস্তুৰ কথাটো হ'ল মাৰ্কেটিংটো গতিকে অৰ্গেনিক মাজুলীয়ে সদায় মাৰ্কেটিঙত গুৰুত্ব দি আহিছে আমাৰ নিজৰ ৰিটেইল ষ্ট'ৰ আছে আমাৰ নিজৰ ৰিটেইল ষ্ট'ৰ আছে গতিকে আমাৰ লগত যিকেইজন খেতিয়ক প্ৰথমতে আমি এখন গাঁৱত গ'লোঁ গাঁওখনত প্ৰথমতে জৈৱিক কৃষি পদ্ধতিৰ বিষয়ে মানুহখিনিক জনালোঁ সজাগ কৰিলোঁ এৱাৰনেছ দিলোঁ তাৰপিছত যিকেইজন মানে খেতিয়কে অলপ বুজিলে তেওঁলোকে আগবাঢ়ি আহিলে তেওঁলোকক লগ লগাই পেলাই আমি এটা এফ আই জি বুলি কয় ফাৰ্মাৰ ইণ্টাৰেষ্টেড গ্ৰুপ বনালোঁ সেই এফ আই জিটো বনোৱাৰ পিছত তেওঁলোকক আমি শিকালোঁ যে খেতি পদ্ধতি এনেকৈ এনেকৈ হয় তেওঁলোকক আমি তিনিধৰণে মানে সহায় সহযোগ দিলোঁ ধৰি লওক তেওঁলোকে সকলোখিনি কথা নাজানিব পাৰে তেওঁলোকক অলপ টেকনিকেলি আমি বুজালোঁ যে বস্তুবোৰ এনেকুৱা ধৰণৰ হয় তেওঁলোকক অলপ ফাইনেন্সিয়েলি অলপ দিলোঁ যে তেওঁলোকে কথাটো কি হয় মানে আপুনি জৈৱিক খেতি যেতিয়া কৰিব ধৰে আপোনাৰ প্ৰডাকশ্যনটো অলপ কমি যায় গতিকে তেওঁলোকে যিটো পইচা পাব লাগিছে তাতকৈ অলপ কম পাব পাৰে গতিকে আমি অলপ হয় এটা ট্ৰেনিশ্যন পিৰিয়ড থাকে ধৰি লওক প্ৰথম আপুনি ইনঅৰ্গেনিক বা অজৈৱিকৰ পৰা জৈৱিকলৈ যাবলৈ এটা সময় থাকে সময়সীমা ধৰা হয় ধৰি লওক ট্ৰেনিশ্যন পিৰিয়ড চি ওৱান চি টু এনেকৈ লেভেল থাকে তাৰপিছত আপুনি চাৰ্টিফিকেটটো পাব আৰু চাৰ্টিফিকেটটো পালেহে আপুনি অৰ্গেনিক বুলি ক'ব পাৰিব বস্তুটো তেতিয়াহে আপুনি বস্তুটোৰ দাম অৰ্গেনিক হিচাপে পাব অৰ্গেনিক বস্তুৰ দামটো ইনঅৰ্গেনিকতকৈ অলপ বেছি হয় গতিকে সেইটো কথা গতিকে আমি প্ৰথমতে এফ আই জিটো বনালোঁ ফাৰ্মাচী ইণ্টাৰেষ্টেড গ্ৰুপ বনালোঁ তাৰপিছত তেওঁলোকক শিকালোঁ শিকাই মেলি তেনেকৈ ফাৰ্মাৰ্ছখিনিক অকল খেতি কৰাটোৱে নহয় খেতিৰ লগতে বহুতখিনি বস্তু দৰকাৰী হয় খেতিয়কজনে যদি নাজানে মোৰ ক'ত কিমান খৰচ হৈছে
আজি বোলে মই ইমানখিনি টকা ইয়াত খৰচ কৰিলোঁ ঠিক আছে মই এইটো প্ৰডাকশ্যন পালোঁ কিন্তু এইটো প্ৰডাকশ্যন বজাৰত সঁচাকৈ মূল্য আছিলেনে সঁচাকৈ চাহিদা আছিলেনে তেওঁ জানিব লাগিব যদি তেওঁ নাজানে তেওঁ তেতিয়াহ'লে কি হ'ব যিখিনি পইচা তেওঁ অলৰেডি খৰচ কৰিলে সেই পইচাটো ঘূৰাই নাপাব গতিকে তেওঁ সেইখিনি গোটেইখিনি বস্তু ডাটাবেছ হিচাপে আমি শিকাওঁ মানে একাউণ্টিং যিটো কোৱা হয় একাউণ্টিংটো আমি তেওঁলোকক দিওঁ গতিকে গোটেইখিনি ইনফৰ্মেশ্যন দি পেলাই হয় তেওঁলোকে গম পালে যে আমিও ধৰি লওক ইনপুট দিছোঁ যে বস্তুটো এইটো বস্তুৰ এইটো সময়ত এইটো বস্তুৰ ইমান ডিমাণ্ড নাই গতিকে আপোনালোকে এইটো বস্তু নেক্সট বাৰ যেতিয়া কৰিব তাত অলপ কমকৈ কৰিব ঠিক আছে গতিকে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ লছ নাখায় বস্তুবোৰ মানে ভেজিটেবল বা শাক পাচলিবোৰ নষ্ট হৈ যায় আপুনি ৰাখি থ'ব নোৱাৰে সদায় চিৰদিনৰ কাৰণে গতিকে ষ্টেপ বাই ষ্টেপ পদক্ষেপটো লোৱা হয় আমি আৰু কথা পাতিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ দেৱব্ৰত বৰগোহাঁই আৰু লগতে আছে অনামিকা চলিহা আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ আমি এতিয়া অনামিকাৰ কাষলৈ আহিছোঁ মহিলা সবলীকৰণৰ ক্ষেত্ৰতো কাম কৰিছে আপোনালোকে অৰ্গেনিক মাজুলীয়ে কাম কৰি আছে কি ধৰণে কাম কৰি আছে সেই বিষয়ে অকণমান জানিবলৈ বিচাৰোঁ যেতিয়া মানে এখন গাঁও বা এটা অঞ্চলত যোৱা হয় জৈৱিক পদ্ধতিৰে খেতি কৰিবৰ কাৰণে সেই সময়ত যেতিয়া কৃষকসকলক মানে একগোট কৰা হয় তেওঁলোকক সজাগতা শিবিৰ হেৰি কৰা হয় তেতিয়া লগতে মহিলাসকলকো আমন্ত্ৰণ জনোৱা হয় যে আপুনিও আপোনালোকো আহক আপোনালোকো আৰ্থিকভাৱে স্বাৱলম্বী হওক তেতিয়া তেওঁ স্বাৱলম্বী স্বাৱলম্বীৰ কাৰণে আমাৰ জেনেৰেল যিখিনি গাঁৱলীয়া ধৰক অঞ্চলৰ মহিলা তেওঁলোকে সাধাৰণতে সূতাৰ জৰিয়তে ধৰক কাপোৰ বোৱা গামোচা বোৱা এই বস্তুখিনি জানেই তেওঁলোকক অলপ মানে আমি আৰ্থিকভাৱে সহায় কৰি অলপ উন্নত পৰ্যায়ত যদি ট্ৰেইনিং দি সেই বস্তুখিনি আমি বিকিবৰ কাৰণে এখন বজাৰ ঠিক কৰি দিওঁ তেতিয়া তেওঁলোকে নিজৰ পইচা নিজে ইনকাম কৰি চলিব পাৰে যে তেওঁৰ হাজবেণ্ড বা ঘৰৰ স্বামী বা ঘৰৰ আন পুৰুষৰ ওপৰত তাৰমানে নিৰ্ভৰশীল হ'বলগীয়া নহয় সেইকাৰণে আমি তেনেকৈ তেওঁলোকক সজাগতা শিবিৰ কৰাৰ পাছত তেওঁলোকে যিখিনি প্ৰয়োজনীয় ট্ৰেইনিঙৰ দৰকাৰ হয় সেইখিনি দিয়া হয় দিয়াৰ পাছত তেওঁলোকে যদি কয় যে আমাৰ টকা পইচাৰ অভাৱ আমি এইখিনি নোৱাৰিম কৰিব তেতিয়া আমি তেওঁলোকক আৰ্থিকভাৱে সহায় কৰোঁ আৰ্থিকভাৱে সহায় মানে ধৰক সূতা কিনিবৰ কাৰণে তাঁতশাল যদি নাই তেওঁলোকক তাঁতশালৰ ব্যৱস্থা কৰা হয় তাৰপিছত সেই বস্তুখিনি যেতিয়া তেওঁলোকে ধৰক কেতিয়াবা মাৰ্কেটখনলৈ গৈ পেলাই বিকিব নোৱাৰিবও পাৰে ঘৰত অন্য কামখিনি থাকে তেতিয়া আমি তেওঁলোকৰ কাৰণে এখন বজাৰ ঠিক কৰোঁ সেই বজাৰত বস্তুখিনি তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ আনি পেলাই মানে বিক্ৰী কৰা উলিয়াই দিয়া এটা উচিত মূল্যত মানে আৰু নেক্সট তেওঁলোকে সেই তাৰ পৰা যিখিনি তাৰমানে টকা ইনকাম উপাৰ্জন হ'ল তাৰে তেওঁলোকে বস্তুখিনি আনি থাকিব পাৰে আৰু লাহে লাহে বহলাই থাকিব পাৰে মানে আৰু এতিয়ালৈকে কিমানমান মহিলা এই ক্ষেত্ৰত জড়িত হৈছে এতিয়ালৈকে মিনিমাম 100 হৈছে গতিকে 100 ধৰক প্ৰায় 100তকৈও অধিক মহিলা স্বাৱলম্বী হৈছে এই ক্ষেত্ৰখনত নহয় জানো খুব সুন্দৰ কথা খুব সুন্দৰ পদক্ষেপ আমি পুনৰ আহিছোঁ দেৱব্ৰতৰ কাষলৈকে আমি কিদৰে কৃষি কৰে পুলি ৰোৱাৰ পিছৰ পদক্ষেপটো কি হয় সেই কথা জানিবলৈ বিচাৰিম হয় পুলি ৰোৱাৰ পিছত আপুনি ধুনীয়াকৈ মাটিখিনি বনালে পুলি ৰুলে পুলিখিনি উঠাই নিয়াৰ পিছত তাত ধুনীয়াকৈ আপোনাৰ য'ত মাটি বনাই থোৱা আছে তাত আপুনি ৰুলে ৰোৱাৰ পিছত আপোনাৰ প্ৰথম কথাটো হ'ল যে আপুনি তাত সাৰ প্ৰয়োগ কৰিব নোৱাৰে যিটো আপোনাৰ ৰাসায়নিকভাৱে বনোৱা সাৰ যে সাধাৰণতে প্ৰয়োগ কৰা নহয় আৰু কথাটো হ'ল কি আপুনি তাত কোনো ধৰণৰ কীটনাশক ব্যৱহাৰ কৰিব নোৱাৰে তাৰ সলনি আমাৰ বায়'পেষ্টিচাইড বুলি যিটো কোৱা হয় জৈৱিকভাৱে কিছুমান পেষ্ট মানে কীটনাশক পোৱা যায় কীটনাশকবোৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু সেই আপোনাৰ ৰাসায়নিক সাৰৰ সলনি আমাৰ কেঁচুসাৰ যিটো মই কৈছোঁ কেঁচুসাৰ বা আপোনাৰ শুকান গোবৰ কেঁচুসাৰ বা শুকান গোবৰৰ লগত গুড বেক্টেৰিয়া মিহলাই পেলাই আমি সেইটো ব্যৱহাৰ কৰিব পাৰোঁ যাতে আপোনাৰ পুলিখিনিয়ে ভালকৈ এটা গ্ৰ'থ হয় আৰু প্ৰডাকশ্যনটো যাতে আপোনাৰ পোৱা বিচৰা মতে পোৱা যায় গতিকে সেইখিনি বস্তু আমি কৰিব পৰা যায় এতিয়া চহৰত নতুন এটা কনচেপ্ট আহিছে যিহেতু মাটিৰ অভাৱ খেতি মাটিৰ অভাৱ গতিকে কিচেন গাৰ্ডেন ফাৰ্মিঙৰ কনচেপ্ট এটা আহিছে গতিকে যিসকলে তেনেকৈ ঘৰতে কিবা এটা কৰিবলৈ বিচাৰে তেওঁলোকৰ কাৰণে কেনেকুৱা ধৰণৰ আইডিয়াজবিলাক আছে তেওঁলোকে আজিকালি ইমান দিগদাৰ নহয় তেওঁলোকে ধৰি লওক কেঁচুসাৰ যদি বিচাৰে কেঁচুসাৰ তেওঁলোকে পেকেট হিচাপে কিনিব পাৰে আমাৰ পৰাও তেওঁলোকে কিনিব পাৰিব কেঁচুসাৰৰ লগতে ধৰি লওক তেওঁলোকে যদি গুড বেক্টেৰিয়া ব্যৱহাৰ কৰিব গুড বেক্টেৰিয়া আমাৰ পৰা ধৰি লওক পাব পাৰিব তাৰ সলনি আপোনাৰ কিচেন গাৰ্ডেনত আপোনাৰ দৰকাৰ হ'ব সৰু সৰু টাব
বা তেনেকুৱা ধৰণৰ অলপ মাটিটো আপোনাৰ ভাল মাটি আনিব পাৰিলে ভাল মাটি মানে কেনেকুৱা ধৰণৰ ভাল হয় যেনে সাধাৰণতে মাটি আপোনাৰ যিটো ফৰেষ্ট এৰিয়া থাকে ন ফৰেষ্ট এৰিয়াৰ ওপৰৰ মাটিটো বহুত হাৰুৱা হয় তেনেকৈ মাটি পাব পাৰিলে আপোনাৰ বহুত ভাল তেনেকুৱা মাটি আনিব পাৰিলে অকণমান আনি পেলাই আপোনাৰ ধৰি লওক সাধাৰণ মাটিৰ লগত মিক্স কৰি পেলাই ধুনীয়াকৈ বনাই পেলাই তাত আপুনি খেতি কৰিব তাত আপোনাৰ ধৰি লওক জালুক জলকীয়া আৰম্ভ কৰি তিয়ঁহ লগাব পাৰিলে বা তেনেকুৱা ধৰণৰ বস্তু আপোনাৰ লগাব পাৰে যিটো আপোনাৰ পদিনা বা ধনিয়া কৰিলে অকণ অকণ সেইখিনি কৰিব পাৰে গোবৰ গোবৰ সাৰটো কিমান মানে ভাল হয় তেনেকুৱা ধৰণৰ খেতিৰ কাৰণে গোবৰ সাৰটো একচুৱেলি আপোনাৰ যিহেতু আপুনি তাত কোনো ধৰণৰ ৰাসায়নিক ব্যৱহাৰ কৰাই নাই গতিকে গছজোপা লাগতিয়াল বস্তুখিনি আপোনাৰ গোবৰ সাৰৰ পৰা দিব পাৰি কেঁচু সাৰ সেই গোটেইখিনি বস্তু আপুনি ব্যৱহাৰ কৰিবলগীয়া হয় নিশ্চয় এতিয়া আহোঁ অৰ্গেনিক মাজুলীলৈ আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ পদক্ষেপবিলাক আপোনালোকে লোৱাৰ কথা চিন্তা কৰি আছে আৰু কৃষকসকলৰ কাৰণে বিশেষকৈ আৰু কি কি প্লেন কৰা হৈছে হয় কৃষকসকলৰ প্ৰথম কথাটো মই অথনিও কৈছোঁ যে মাৰ্কেটিংটো বহুত দৰকাৰী তেওঁলোকে যদি বস্তুখিনি বেচিব নোৱাৰে তেওঁলোকৰ কেতিয়াও লাইভলিহুড বা স্বাৱলম্বিতাটো আগুৰি নাহিব গতিকে আমাৰ প্ৰথম কথাটো আমি মাৰ্কেটটো লিংক কৰাটো যাতে ফাৰ্মটো ডাইৰেক্ট মাৰ্কেট তাত কোনো মিডিলমেনৰ যাতে নাথাকে গতিকে আমাৰ নিজৰ মিডিলমেনটো আমি নাইকিয়া কৰি দিছোঁ সেই মাজৰ মানুহজন বা দালালিটো নাথাকিলেই প্ৰফিটখিনি গোটেই মুনাফাখিনি তেওঁ পাব গতিকে কি হৈছে আমি ডাইৰেক্ট তেওঁলোকৰ বস্তুখিনি ট্ৰেন্সপৰ্টেশ্যন বা যিটো আপোনাৰ যাতায়াতৰখিনি বস্তুখিনি আমি আনো আনি পেলাই আমাৰ নিজৰ ৰিটেইল ষ্ট'ৰ আছে গুৱাহাটীতে আছে এনেকৈ বেলেগ জেগাতো আছে আমাৰ আইটো আছে গুৱাহাটীত যোৰহাটত আছে গতিকে তালৈ আমি ডাইৰেক্ট বস্তুখিনি লৈ যাওঁ গতিকে তেওঁলোকে ধৰি লওক এজন মধ্যভোগী মানুহজনক বেচিবলগীয়া নহয় তেওঁলোকে এটা উচিত মূল্যত আমাৰ গোটেই বছৰ ধৰি লওক ছিজন ৱাইজ খেতি হয় ৰবি শস্য খাৰিফ শস্য ৰবি শস্যৰ সময়ত ৰবি শস্যৰ কাৰণে এটা উচিত মূল্য দি পেলাই আমি গোটেই ছিজনটো তেনেকৈ আমি চলাই দিওঁ তেওঁলোকে এটা উচিত মূল্য পালে সেই উচিত মূল্যটোকে তেওঁলোকে পাই থাকিলে একে বজাৰ ডিমাণ্ডটো উঠা নমা যিয়ে নহওক গতিকে তেওঁলোকে কেতিয়াও লছত নাযায় বস্তুটো ডাইৰেক্টলি আমি ফাৰ্ম টু মাৰ্কেট এনেবলমেণ্ট যিটো কোৱা হয় যিটো মডেল ফাৰ্ম টু মাৰ্কেট এনেবলমেণ্ট সেই বস্তুটো আমি সদায় ফ'কাছ কৰোঁ সেইটো আমাৰ আটাইতকৈ মুখ্য হয় তাৰপিছত আমি ধৰি লওক খেতিয়কসকলৰ যিটো নিড বেছ স্কিল কিছুমান স্কিল ধৰি লওক তেওঁলোকৰ নাই সেই স্কিলৰ ওপৰত আমি তেওঁলোকক ট্ৰেইনিং দিওঁ প্ৰধানমন্ত্ৰী পি এম কে ভি আণ্ডাৰত তেওঁলোকক নিড বেছ স্কিলৰ আমি অৰ্গেনিক গ্ৰোৱাৰ্ছৰ আমি ট্ৰেইনিং দিওঁ গতিকে বহুতো পদক্ষেপ লৈ আছে আপোনালোকে কাম কৰি আছে আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে তাৰ কাৰণে আপোনালোক দুয়োকে ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁলোকৰ পৰা জৈৱিক কৃষি পদ্ধতিৰে কিদৰে কৃষি বা খেতি কৰিব পাৰি সেই সম্পৰ্কে বহুতো কথা আপোনালোকে গম পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ আই এছ এল ছিজন 3 লিয়া আগৰবাতি টি ভি এছ আপাচি আৰ টি আৰ এছ বি আই হোম লোন আৰু চাইকেল পিয়'ৰ আগৰবাতি